নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক পুনৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আমি এইটো ভিডিঅ'ত আসাম বিএসসি নার্সিংৰ কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন আলোচনা কৰিম। আপোনালোকে যদি আগৰ ভিডিঅ'বোৰ চোৱা নাই তেতিয়া প্লে লিষ্টৰ পৰা চাই ল'ব, আপোনালোকৰ বহুখিনিয়ে সুবিধা হ'ব। আৰু যদি আপোনালোকে আমাৰ চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি থ'ব। এতিয়া পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰিব লওক। কুৱেশ্যন ওৱান, গাখীৰত পানী মিহলোৱাটো ধৰা পেলাবৰ বাবে কি যন্ত্ৰ ব্যৱহাৰ কৰা হয়? অপশ্যন এ লেক্টোমিটাৰ, অপশ্যন বি মিল্ক মিটাৰ, অপশ্যন চি ইস্মিটাৰ আৰু অপশ্যন ডি ফেক্টোমিটাৰ। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ লেক্টোমিটাৰ। কুৱেশ্যন টু, তেজ ঘোট মৰাত কি ভিটামিনে সহায় কৰে? অপশ্যন এ ভিটামিন কে, অপশ্যন বি ভিটামিন ডি, অপশ্যন চি ভিটামিন চি আৰু অপশ্যন ডি ভিটামিন ই। ইয়াৰ উত্তৰ হৈছে অপশ্যন এ ভিটামিন কে, তেজ ঘোট মৰাত ভিটামিন কে সহায় কৰে। ডেছক্ৰিপশ্যনত অৰ্গেনিক কেমিষ্ট্ৰীৰ PDF এটা দিয়া আছে, আপোনালোকে এই PDFটো ডাউনলোড কৰি ল'ব পাৰে। কুৱেশ্যন থ্ৰী, জৈৱ গেছত থকা মুখ্য উপাদানটোৰ নাম হ'ল অপশ্যন এ মিথেন, অপশ্যন বি ইথেন, অপশ্যন চি বিউটেন আৰু অপশ্যন ডি প্ৰপেন। ইয়াৰ উত্তৰ হৈছে অপশ্যন এ মিথেন, মিথেনৰ সংকেত CH4। কুৱেশ্যন ফ'ৰ, সৌৰ কোষ প্ৰস্তুতকৰণত ব্যৱহাৰ কৰা মৌলবিধৰ নাম কি? অপশ্যন এ চিলিকন, অপশ্যন বি কাৰ্বন, অপশ্যন চি সোণ আৰু অপশ্যন ডি ৰূপ। ইয়াৰ উত্তৰ হৈছে অপশ্যন এ চিলিকন। কুৱেশ্যন ফ'ৰ, ৰাসায়ন সংশ্লেষণৰ দ্বাৰা ATP সংশ্লেষণৰ সময়ত শক্তি নিৰ্গত হোৱাৰ ক্ষেত্ৰত তলত দিয়া উক্তিসমূহ কোনটো উক্তি শুদ্ধ নহয়? অপশ্যন এ ইমাৰ আৱৰণৰ মাজেদি কৰা প্ৰটিনৰ গতি, অপশ্যন বি কোষ আৱৰণৰ ষ্টোমাৰ ফালে NADPH লৈ হ্ৰাস হোৱা AD কৰা, অপশ্যন চি প্ৰটন বিভৱ ভাঙোন আৰু অপশ্যন ডি ইলেক্ট্ৰন বিভৱ ভাঙোন। ইয়াৰ উত্তৰ হৈছে অপশ্যন ডি ইলেক্ট্ৰন বিভৱ ভাঙোন। কুৱেশ্যন ছিক্স, মস্তিষ্কৰ যি অংশই দেহৰ সমতা আৰু ভংগীমা নিয়ন্ত্ৰণৰ বাবে দায়ী সেই অংশটো হ'ল অপশ্যন এ চেৰিবেলাম, অপশ্যন বি মডুলা, অপশ্যন চি পৰ্চ আৰু অপশ্যন ডি চেৰিট্ৰাম। ইয়াৰ উত্তৰ হৈছে অপশ্যন এ চেৰিবেলাম। কুৱেশ্যন ছেভেন, যি সঞ্জীৱনী পদাৰ্থৰ প্ৰভাৱত গছৰ পাত সৰি পৰে তাক কি বুলি কোৱা হয়? অপশ্যন এ এপচাইটিক এচিড, অপশ্যন বি জিবাৰেলিন, অপশ্যন চি চাইটকানিন আৰু অপশ্যন ডি অক্সিজেন। ইয়াৰ উত্তৰ হৈছে অপশ্যন এ। কুৱেশ্যন এইট, তেজত শ্ৰেণীৰ মাত্ৰা নিয়ন্ত্ৰণ কৰি থকা সময়ত কৰি থকাত সহায় কৰা অগ্নাশয়ৰ দ্বাৰা উৎপাদিত হৰ্মনবিধ হ'ল অপশ্যন এ এড্ৰিনেলিন হৰ্মন, অপশ্যন বি থাইৰক্সিন, অপশ্যন চি ইনচুলিন আৰু অপশ্যন ডি ষ্টেটষ্টেন। ইয়াৰ উত্তৰ হৈছে অপশ্যন চি ইনচুলিন। কুৱেশ্যন নাইন, নিম্নলিখিত কোনটো তন্ত্ৰই প্ৰাণী দেহৰ বিভিন্ন তন্ত্ৰসমূহৰ মাজত সমন্বয় ৰক্ষা কৰে? অপশ্যন এ শ্বাসতন্ত্ৰ, অপশ্যন বি স্নায়ুতন্ত্ৰ, অপশ্যন চি প্ৰজনন তন্ত্ৰ আৰু অপশ্যন ডি ৰক্ত সঞ্চালন তন্ত্ৰ। ইয়াৰ উত্তৰ হৈছে অপশ্যন বি স্নায়ুতন্ত্ৰ। কুৱেশ্যন টেন, স্নায়ু পৰিবাহক হিচাপে কাম কৰা ৰাসায়নিক দ্ৰব্য হৈছে অপশ্যন এ পাক এচিড, অপশ্যন বি এচিটাইল কলিন, অপশ্যন চি এচিটিক এচিড আৰু অপশ্যন ডি থাইৰক্সিন। ইয়াৰ উত্তৰ হৈছে অপশ্যন বি এচিটাইল কলিন। কুৱেশ্যন ইলেভেন, তলৰ কোনবিধ পদাৰ্থ লোহা চুম্বকীয়? অপশ্যন এ সোণ, অপশ্যন বি ৰূপ, অপশ্যন চি নিকেল আৰু অপশ্যন ডি মেংগানিজ। ইয়াৰ উত্তৰ হৈছে অপশ্যন বি ৰূপ। কুৱেশ্যন টুৱেল্ভ, তলৰ কোনটো এটা বিদ্যুৎ চুম্বকীয় তৰংগ নহয়? অপশ্যন এ এক্স ৰশ্মি, অপশ্যন বি গামা ৰশ্মি, অপশ্যন চি অবলোহিত ৰশ্মি আৰু অপশ্যন ডি কেথড ৰশ্মি। ইয়াৰ উত্তৰ হৈছে অপশ্যন ডি কেথড ৰশ্মি। কুৱেশ্যন থাৰ্টিন, এবিধ গেছৰ আপেক্ষিক তাপৰ সংখ্যা হ'ল অপশ্যন এ ওৱান, অপশ্যন বি টু, অপশ্যন চি অসীম আৰু অপশ্যন ডি থ্ৰী। ইয়াৰ উত্তৰ হৈছে অপশ্যন চি অসীম ইনফিনিটি। কুৱেশ্যন ফৰ্টিন, কোনো পদাৰ্থৰ আপেক্ষিক তাপ নিৰ্ভৰ কৰে, আপেক্ষিক তাপ কোনটোৰ ওপৰত নিৰ্ভৰ কৰে? অপশ্যন এ ভৰৰ ওপৰত, অপশ্যন বি আয়তনৰ ওপৰত, অপশ্যন চি উষ্ণতাৰ ওপৰত আৰু অপশ্যন ডি প্ৰকৃতিৰ ওপৰত। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি প্ৰকৃতিৰ ওপৰত। কুৱেশ্যন ফিফটিন, তলৰ কোনটো উৎসই বিভিন্ন ৰেখা বিকিৰণ বৰ্ণালী
দি। অপশন এ বাল্বৰ ফিলামেন্ট, অপশন বি সূৰ্য, অপশন সি সোডিয়াম বাষ্প লেম্প আৰু অপশন টি ৰঙা ট্ৰেফিক লাইট। ইয়াৰ উত্তৰ হৈছে অপশন সি সোডিয়াম বাষ্প লেম্প। যদিহে আপোনালোকে এছ এছ ইউ এইচ এছৰ বি এছ চি নাৰ্ছিং আৰু ডি ফাৰ্মৰ এণ্ট্ৰেঞ্চ এক্সামৰ বাবে ই বুক বিচাৰি আছে তেনেহ'লে এইখন ই বুক ল'ব পাৰে। এইখন ই বুকত আপোনালোকে 17-18 অধিক কুৱেশ্যন এনচাৰ পাব। এই কুৱেশ্যনবিলাক পি ডি এফ ফৰ্মেটত থাকিব আৰু এইবিলাক এম চি কিউ টাইপৰ কুৱেশ্যন হয়। এই ই বুকখন অসমীয়া মাধ্যমৰ বাবে হয়। আপোনালোকে এই ই বুকখন ডাইৰেক্ট লিংক বা হোৱাটছআপৰ জৰিয়তেও কিনি ল'ব পাৰে। যদি হোৱাটছআপৰ জৰিয়তে কিনে তেনেহ'লে আপোনালোকৰ কিছু বেনিফিট হ'ব। হোৱাটছআপৰ জৰিয়তে বাই কৰিলে আমি মাজে মাজে আপোনালোকক কিছুমান পি ডি এফ দি থাকিম।